প্ৰেমে নামানে বয়সৰ সীমা, প্ৰেমে মাথো জানে প্ৰেমৰ ঠিকনা। প্ৰথমে গুৰু শিষ্যৰ সম্পৰ্ক, তাৰ পাছত পত্নীৰ মৰ্যাদা। এটা প্ৰেম কাহিনী, এইবাৰৰ প্ৰেম কাহিনী আনতকৈ অলপ পৃথক। আপুনি হয়তো সম্পূৰ্ণ প্ৰতিবেদনটো নুশুনিলে ধৰিব নোৱাৰিব এয়া কেনেধৰণৰ প্ৰেম কাহিনী। শিক্ষকতাৰ সমাজক চেকা লগালে এজন শিক্ষকে, শিক্ষকে পলুৱাই নিলে ছাত্ৰীক। এই ঘটনা সংঘটিত হৈছে দক্ষিণ শালমাৰাত। উল্লেখযোগ্য যে দক্ষিণ শালমাৰা বাহিৰ শালমাৰা এম ভি স্কুলৰ সহ শিক্ষকে পলুৱাই লৈ গল নিজ স্কুলৰ ছাত্ৰীক। প্ৰথমে এই লম্পট শিক্ষকজনলৈ মন কৰক। এই লম্পট শিক্ষকটোৱে গুৰু শিষ্যৰ সম্পৰ্কক চেকা লগাই তেৰ বছৰীয়া নাবালিকা ছাত্ৰী বুধবাৰে বিদ্যালয়ৰ পৰা উভতি অহাৰ পথত পলুৱাই লৈ যায়, যাক লৈ এতিয়া অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। শিক্ষকতাৰ সমাজক কালিমা সনা এই লম্পটটোৰ বিৰুদ্ধে এতিয়া গাঁওখনৰ শতাধিক অভিভাৱক ৰাইজে উপস্থিত হৈ দোষীক উচিত শাস্তি দিয়াৰ দাবীত বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তল কৰি তুলিছে। উল্লেখযোগ্য যে ঘটনা সন্দৰ্ভত ইতিমধ্যে নাবালিকাগৰাকীৰ পিতৃয়ে বন্দীহনা আৰক্ষী চকীত এখন এজাহাৰো দাখিল কৰিছে আৰু উচিত ন্যায় বিচাৰিছে। শুনামতে আমাৰ এই স্কুলৰ নাইকিয়া মানে কি হৈছে, এইজন ছোৱালী আমাৰ স্কুলৰ এজন মানে এই ছোৱালীজনী নাম হ'ল মানে ষ্টুডেণ্ট ছাত্ৰীজনীৰ নাম হ'ল ৰহিমা খাতুন আৰু তেওঁৰ দেউতাকৰ নাম হয় নজৰ আলী আৰু আমাৰ এই স্কুলৰে এজন সহকাৰী শিক্ষক জাকিৰ হোসেন লম্পট জাকিৰ হোসেন বুলি কয়, সিয়ে এই স্কুলৰ ছাত্ৰীক নিজে টিচিং দিছে আৰু সেই সেইজন ছাত্ৰীক লৈ পলায়ন কৰিছে। এইটো আমি শুনা পাইছিল এই ছোৱালীজনী পঢ়িছিল ছেভেনত হ'ব বয়স আনুমানিক 13 বছৰমান হ'ব। এইখন স্কুলৰ নাম কি? এইখন স্কুলৰ নাম হ'ল 22 নম্বৰ এম ভি স্কুল। পিছত এই প্ৰেম কাহিনী ক'ত অন্ত পৰে সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় বিষয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, TNL News।